নমস্কাৰ ফ্ৰেণ্ডছ, মই বিথুমণি স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আজি অমৰাৰ আচাৰ বনাইছোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। অমৰাখিনি গছৰ পৰাই পাৰি অনা একদম ধুনীয়া সতেজ, গতিকে এইখিনি প্ৰথমে আমি ধুই চাফা কৰি ল'ব লাগিব। চাফা কৰি লোৱাৰ পাছত এইখিনি ৰ'দত ভালকৈ শুকুৱাব লাগিব আৰু ৰ'দত শুকুৱাৰ পাছত এয়া কাটি আছোঁ আৰু কাটিবলৈ বাকীও আছে। আকৌ একেবাৰে কোমলীয়া অমৰাখিনি আৰু তাৰ মাজতে কেইটুকুৰামানত গুটিটো অকণমান ধৰিব পৰা হৈছে আৰু সেইটো কম্বিনেশ্যন মই খুব ভাল পাওঁ। কোমলীয়া অমৰাৰ মাজতে কেইটুকুৰামান চুপাওঁতে যে মানে গুটিটো ধৰিব পাৰি, গতিকে এতিয়া অমৰাখিনি গোটেই কাটি হৈ গ'ল। এতিয়া ইয়াতে নিমখ দিম। মই ডেৰ কাপ জোখত নিমখ দিছোঁ। অমৰাখিনি কাটি লোৱাৰ আগতেই শুকাইছেনে নাই ভালকৈ আপোনালোকে লক্ষ্য ৰাখিব, কাৰণ পানী লাগিলে অমৰাখিনি সোনকালে বেয়া হয় আমি আটাইয়ে জানো। তাতে আকৌ মই ভিনেগাৰো ইউজ নকৰোঁ, গতিকে পানীৰ পৰশ একেবাৰে পাব নালাগে আচাৰখিনিয়ে। এতিয়া নিমখখিনি সানি আছোঁ। অমৰাখিনি খাবলৈ যিমান টেষ্টি, অমৰাৰ উপকাৰো জানেনে আপোনালোকে? অমৰাত বহুত আইৰণ থাকে, গতিকে আমাৰ শৰীৰৰ কাৰণে ভাল। এতিয়া ৰ'দতে মই চালনী এখন মুঢ়া এটাৰ ওপৰত দি মই নিমখ সানি থোৱা কটা অমৰাখিনি ৰ'দত দিম। তিনিদিনমান ৰ'দত দিব লাগে, কিন্তু মাজতে দুই তিনিদিনমান একেঠাৰি বৰষুণ বতৰ ডাৱৰীয়া হৈ থকাৰ কাৰণে মোৰ আচাৰ বহুত মাজতে এয়া বেয়া ওলাইছে, অকণমান কলা পৰা বা বগা ভেঁকুৰ ধৰা বুলি কয় যে। তো এনেকুৱা অমৰাৰ টুকুৰা মই গোটেইকেইটা এটা এটাকৈ পেলাই যাম, কাৰণ এটুকুৰ বেয়া থাকিলেই গোটেই আচাৰখিনিকে নষ্ট কৰিব। এয়া দুই চালনী অমৰাৰ পৰা মোৰ এচালনীহে ৰ'ল। আচলতে শুকাই যোৱাৰ কাৰণেও পৰিমাণটো কম হৈ গ'ল, তাতে আকৌ বেয়াখিনিও মই পেলাই আছোঁ। তথাপিতো আৰু এয়া অকণমান এটুকুৰ দুটুকুৰ বেয়া ওলাই আছে, গতিকে আজি বহুত ধুনীয়া ৰ'দ দিছে, গতিকে আকৌ এবাৰ মই আজি ৰ'দত দিছিলোঁ। আৰু আজি ফাইনেল ৰ'দ পোৱালৈকে মই এইফালে মছলাখিনিও যোগাৰ কৰি ল'ম। কেৰাহীটো গৰম কৰি লৈ তাতে মই শুকান মছলা অকণমান শুকানে কেৰাহীটোত গৰম কৰি ল'ম। তাৰ বাবে লৈছোঁ এয়া গোটা ধনিয়া, গোটা জিৰা আৰু চফ গুটি। এই গোটেইখিনি মই দুচামুচ দুচামুচকৈ লৈছোঁ। এতিয়া গৰম হোৱা কেৰাহীটোত এই গোটেইখিনি দি শুকানে ভাজি ল'লেই হ'ল। মই মিঠিগুটি দিবলৈ প্ৰথমতে পাহৰিলোঁ, গতিকে মিঠিগুটিটো এতিয়াই মিক্স নকৰোঁ, মই অকণমান দেৰিকৈ এক্সট্ৰাকৈ ভাজি ল'ম, কাৰণ এইখিনি যিহেতু ভজা প্ৰায় হৈছেই আৰু এইখিনি ভজাৰ গোন্ধটো যদি মোৰ নিচিনা কোনোবা নতুন আচাৰ বনোৱা মানুহ আছে তেওঁলোকেও ইজিলি গম পাব, কাৰণ গোন্ধ এটা ধুনীয়া ওলাব, তেতিয়াই গম পাব যে আমাৰ এইখিনি ভজা হৈ গৈছে। আচলতে আচাৰ আমি আগতে বনাইছোঁ, কিন্তু মাহঁতৰ লগত বৌহঁতৰ লগত তেনেকৈ বনাইছোঁ। এতিয়া মই একেবাৰে অকলে নতুনকৈ বনাবলৈ লৈছোঁ, গতিকে মোৰ নিচিনা যোনে নতুনকৈ এইবোৰ কাম আৰম্ভ কৰিছে তেওঁলোকৰ সহায় হ'ব বুলিয়ে মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। এয়া এতিয়া আকৌ মই মিঠিগুটিখিনি এক্সট্ৰাকৈ শুকানে ভাজি ল'ম। মিঠিগুটিও মই দুচামুচ দিছোঁ ডাঙৰ চামুচেৰে, আৰু তাতে মই অকণমান আধা চামুচ পাঁচফোৰণো দি দিম। ঘৰত থকা আৰু আচাৰত সচৰাচৰ মানুহে দিয়া গোটেইখিনি মছলা মই দিবলৈ চেষ্টা কৰিছোঁ। এইখিনিও মিঠিগুটি পাঁচফোৰণো শুকানে ভজা ইমান ধুনীয়া গোন্ধ এটা ওলাইছে। এই গোটেইখিনি এতিয়া আমি এখন প্লেটত নমাই থ'ম আৰু অকণমান ঠাণ্ডা হোৱাৰ পাছত মিক্সিত গুড়ি কৰি ল'ম। আৰু এইখিনিতে এটা বস্তু দিম, সেইটো হৈছে অকণমান বগা সৰিয়হ। আচলতে মই আচাৰখিনিত ঘৰৰ শুকান ঘৰতে শুকাই থোৱা ৰঙা জলকীয়া দি যাম মাজে মাজে, সেইকাৰণে মই সৰিয়হখিনি দিছোঁ, কাৰণ জলকীয়াৰ লগত জলকীয়াৰ আচাৰত সৰিয়হ ভাল লাগে। আৰু এয়া শুকান জলকীয়া আৰু জলকীয়া গুড়ি এইখিনি দি আৰু এবাৰ ভালকৈ মিক্স কৰি ল'ম। আৰু মিক্স কৰি থকাৰ লগতেই মই এইফালে কেৰাহীটোও বহাই দিছিলোঁ,
আৰু কেৰাহীটো ভালকৈ গৰম হৈ আছে অকমান যেতিয়া মছলাখিনি গৰম কৰি আছিল অলপ আগতে তো এতিয়া মই তাতে দিম 2 কাপ জোখত মিঠা তেল আৰু মছলাখিনি মই এতিয়াই এটা কাছৰ বটলত ভৰাই লম কাৰণ তেলখিনি মই ডাইৰেক্ট এই কাছৰ বটলটোতে ঢালিম কাৰণ আৰু নহলে বাসন লেটেৰা হয় নিচিনা লাগে মোৰ বহুত বাসনত তেল তেলিয়া হয় নিচিনা লাগে গতিকে এই বাসনটো দি দিলোঁ মই ঠাণ্ডা হোৱাৰ পাছত মিঠা তেল ঠাণ্ডা কৰি দিব সেইটো মনত ৰাখিব আৰু এতিয়া ঢাকনিখন মাৰি লৰাই দিলেই হ'ল গোটেই তেলখিনি মিক্স হৈয়ে যাব বেলেগ বাসনত আৰু এক্সট্ৰাকৈ মিক্স কৰাৰ কোনো প্ৰয়োজনেই নাথাকে আৰু আচাৰখিনি শেষত বনোৱাৰ পাছত ইমান ধুনীয়া দেখিব হৈছিল মই একেবাৰে বটলটো প্লাষ্টিক কাগজখন এৰুৱাই পেলালোঁ নিজে বনোৱা বস্তুটো চাইয়ে ভাল লাগে আৰু এতিয়া এসপ্তাহমান এনেকৈ ৰ'দত দি থাকিম আৰু অবতৰতো আমি অমৰাৰ সোৱাদ লৈ থাকিব পাৰিম গতিকে আপোনালোকেও যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে মোক এটা লাইক দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আৰু আজিৰ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।